ইউকেত ক্রমাৎ দ্রুতগতিত বৃদ্ধি পাইছে মুসলমান জনসংখ্যা। ব্রিটেইনৰ প্ৰকাশিত নতুন লোকপিয়ল তথ্যত প্ৰকাশ পাইছে এই বিস্ফোৰক তথ্য। ইফালে ক্রমাৎ হ্ৰাস হৈছে খ্ৰীষ্টান লোকৰ সংখ্যা আৰু অফিচৰ নেচনেল ষ্টেটিক্স সমূহ চমুকৈ ONS-এ প্ৰকাশ কৰা তথ্য অনুসৰি 2021 চনৰ লোকপিয়লত ইংলেণ্ড আৰু ৱেলছৰ 46.2% লোকে নিজকে খ্ৰীষ্টিয়ান বুলি চিনাক্ত কৰিছে, যি এটা দশক আগতে ইউকেৰ সামগ্ৰিক জনসংখ্যাৰ 79.3% আছিল আৰু মুছলমান জনসংখ্যা 4.9%ৰ পৰা 6.5% বৃদ্ধি হৈছে। আনকি হিন্দুসকলৰ জনসংখ্যা পূৰ্বৰ 1.5%ৰ পৰা 1.7% বৃদ্ধি পাইছে। যুক্তৰাষ্ট্ৰৰ লোকপিয়ল 2021ৰ তথ্য অনুসৰি দেশখনত ৰাজনৈতিক মনোযোগ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। এই পৰিসংখ্যাবোৰে তেওঁলোকৰ নিৰাপত্তাহীনতাৰ দিশটো প্ৰায় কঢ়িয়াই আনিছে, যাক ইউকেত সকলো লোকৰ মূল কাৰক হিচাপে বিবেচনা কৰিছে। উদাহৰণস্বৰূপে ব্ৰেক্সিট ভোটৰ এজন আশাৰী প্ৰচাৰক নাইজেল ফাৰেজে টুইটাৰত উল্লেখ কৰিছিল যে সেই দেশৰ পৰিচয় সলনি হৈছে আৰু ইমিগ্ৰেশ্যনৰ জৰিয়তে আমূল পৰিৱৰ্তন আহিছে। ইউক্ৰেইন জনসংখ্যাত 1 নিযুত হিন্দু, 5.24 লাখ শিখ। 2021ৰ নতুন জনসংখ্যাৰ পৰিসংখ্যা অনুসৰি ব্ৰিটেইনত নতুন মুছলমানৰ সংখ্যা হৈছে 3.9 নিযুত। আমোদজনকভাৱে ইউকেৰ বৌদ্ধ জনসংখ্যাই ইহুদী লোকসকলক অতিক্ৰম কৰিছে আৰু যাৰ সংখ্যা হৈছে 2.71 লাখ। ইংলেণ্ড আৰু ৱেলছত প্ৰায় 275 নিযুত লোকে নিজকে খ্ৰীষ্টিয়ান বুলি বৰ্ণনা কৰিছে আৰু 2020ৰ মাজভাগত ইউক্ৰেইন জনসংখ্যা 67.1 নিযুত বুলি অনুমান কৰা হৈছে, যি 2019ৰ মাজভাগৰ পৰা প্ৰায় 2,84,000 ইতিমধ্যে বৃদ্ধি হৈছে। তাৎপৰ্যপূৰ্ণ বিষয় যে এখন দেশৰ জনসংখ্যা 3টা ধৰণে প্ৰভাৱিত হয় আৰু সেইকেইটা হৈছে জন্মৰ হাৰ, মৃত্যুৰ হাৰ আৰু মুঠ প্ৰৱজন, অৰ্থাৎ দেশলৈ অহা বা দেশ এৰি যোৱাসকলৰ যোগফল। ইফালে 3 দশকত ইমিগ্ৰেশ্যনৰ এটা ডাঙৰ সমস্যা হৈ পৰিছে। 1992 চনৰ পৰা 1993 চনত জনসংখ্যা বৃদ্ধি বৰ্তমান জনসংখ্যাৰ জন্মৰ হাৰ আৰু মৃত্যুৰ হাৰৰ পাৰ্থক্য দ্বাৰা হৈছে। ব্ৰিটেইনলৈ অহা লোকসকলৰ তুলনাত অধিকাংশ লোকে এৰি থৈ গৈছিল ব্ৰিটেইনক আৰু প্ৰতি বছৰে পৰিলক্ষিত হৈছে যে উচ্চ জনসংখ্যা বৃদ্ধি কাৰ্যকৰী কাৰক হৈছে মুঠ প্ৰৱজনৰ সংখ্যা, যাৰ বাবে লাহে লাহে ইউকেৰ ধৰ্মীয় পৰিচয় সলনি হৈ পৰিছে আৰু ইংলেণ্ড আৰু ৱেলছত সদায় সংখ্যাগৰিষ্ঠ খ্ৰীষ্টিয়ান আছিল। কিন্তু এতিয়া তেনে নহয়। ইংলেণ্ড আৰু ৱেলছৰ লোকপিয়লত প্ৰথমবাৰৰ বাবে 46.2% লোকেহে খ্ৰীষ্টিয়ান। হিন্দু আৰু বৌদ্ধ ধৰ্ম, শিখ ধৰ্মৰ দৰে আন বহুতো ধৰ্মতো জনসংখ্যা শেহতীয়াকৈ সামান্য বৃদ্ধি পাইছে। আৰু এইবাৰ আহোঁ আন এটা প্ৰসংগলৈ। আপোনালোকক জনাব বিচাৰিছোঁ যে ইউকেত কেনেদৰে সলনি হৈ পৰিছিল জাতিগত পৰিচয়। 1991 চনৰ পৰা ইংলেণ্ড আৰু ৱেলছৰ লোকপিয়লত জাতিগত গোটৰ এটা প্ৰশ্ন অন্তৰ্ভুক্ত কৰা হৈছে। এটা প্ৰশ্ন অন্তৰ্ভুক্ত কৰা হৈছে যে প্ৰথম পদক্ষেপত এজন ব্যক্তিয়ে 5টা উচ্চ স্তৰত জাতিগত গোট এটাৰ জৰিয়তে চিনাক্ত কৰিব পাৰিব। প্ৰথম হৈছে এছিয়ান ব্ৰিটিছ আৰু এছিয়ান ৱেলছ, দ্বিতীয়ত ব্লেক আৰু ব্লেক ব্ৰিটিছ আৰু ব্লেক ৱেলছ, আৰু কেৰিবিয়ান বা আফ্ৰিকা, তৃতীয় বিস্তৃত বা একাধিক, আৰু চতুৰ্থ পঞ্চম অনান্য জাতিগত গোট হিচাপে বিবেচনা কৰা হৈছে। এজন ব্যক্তিয়ে 19টা বিকল্পৰ জৰিয়তে নিজকে চিনাক্ত কৰিব পাৰে আৰু সেইকেইটা হৈছে এছিয়ান, এছিয়ান ব্ৰিটিছ আৰু ভাৰতীয়। 2021ৰ লোকপিয়ল অনুসৰি শ্বেতাংগ ইংলেণ্ড আৰু ৱেলছৰ সৰ্ববৃহৎ উচ্চ স্তৰৰ জাতিগত গোট আছে। শ্বেতাংগ লোকৰ জনসংখ্যা শেহতীয়া লোকপিয়ল অনুসৰি ইতিমধ্যে হ্ৰাস পাইছে। ইউক্ৰেইন ৰাজনীতিৰ বিশেষকৈ অনুপ্ৰৱেশকাৰী আৰু শ্বেতাংগ লোকসকলৰ মাজতে গভীৰ অনুভূতি আছে। ব্ৰেক্সিট ভোটৰ 6 বছৰৰ পাছতে বৰ্তমান ব্ৰিটেইনত অৰ্থনৈতিক দিশত কিছু অচলাৱস্থাৰো সৃষ্টি হৈছে। এইটো বিশ্বাস কৰিব পাৰি যে নতুন জনসংখ্যাৰ পৰিসংখ্যাই পুনৰ ব্ৰিটিছ ৰাজনীতিৰ প্ৰৱজনৰ বিষয়টো গৰম কৰি তুলিব। আৰু যিহেতু আমি প্ৰথমে বাছি লৈছিলোঁ এটা গুৰুত্বপূৰ্ণ বিষয়, ইতিমধ্যে আমি জনাই আছোঁ যে ইউকেত পৰিলক্ষিত হৈছে বৰ্তমান সময়ত অন্যান্য ধৰ্মতকৈ বৃদ্ধি পাইছে ইছলামিক ধৰ্মৰ সংখ্যা।